আমাৰ পঞ্চায়তলৈ এলটমেণ্ট হৈছে, প্ৰায় 448টামান ঘৰ এলটমেণ্ট হৈছে। তাৰে আজি আমি প্ৰথম কাৰ্যসূচী হিচাপত ঘগুৱা আঞ্চলিক ৰংগমঞ্চত এখন হিতাধিকাৰীসকলক উপস্থিত কৰাই আমি মৰিগাঁও চি অ' ছাৰক আমন্ত্ৰণ জনাই আমি এখন সজাগতা শিবিৰ সভা আয়োজন কৰোঁ। সেই সভাখন ইতিমধ্যে আমাৰ শেষ হৈ গৈছে। আমাৰ সন্মানীয় চি অ' ছাৰো আহি উপস্থিত হৈছিল সভাত, আৰু তেখেতে এটা ঘৰ সময়ৰ অভাৱৰ কাৰণে তেখেতে এটা ঘৰ আধাকিলা স্থাপন কৰি ইতিমধ্যে গুচি গৈছে। বৰ্তমান আমাৰ মাজত উপস্থিত আছে আমাৰ পঞ্চায়তৰ জেই মহোদয় সচিব ডাঙৰীয়া, লগতে আমাৰ এই ঘগুৱা 8 নং অট'নমাছ কাউঞ্চিলৰ কাৰ্যকৰী সদস্য আমাৰ সন্মানীয় মিহাম বলৈ ডাঙৰীয়া উপস্থিত আছে, লগতে আমাৰ পঞ্চায়তৰ অফিচৰ কৰ্মচাৰীসকল, আমাৰ দলীয় শুভাকাংক্ষী বন্ধুসকল, ৱাৰ্ড মেম্বাৰসকল সকলোৱে উপস্থিতিত আজি আমি এইবাৰ 5 নং মৰিগাঁও ৱাৰ্ডৰ এই আমাৰ দীপেন বৰুৱা নামৰ যিজন ব্যক্তিয়ে হিতাধিকাৰীয়ে আমাৰ এই প্ৰধানমন্ত্ৰী আৱাস গৃহ লাভ কৰিছে, তেখেতৰ ঘৰটো আমি সকলোৱে সমন্বিতে আহি আমি ইতিমধ্যে আধাৰশিলা স্থাপন কৰিছোঁ। আৰু ইয়াৰ দ্বাৰাই আমি আশা কৰিছোঁ যে আমাৰ পঞ্চায়তত যিমানখিনি হিতাধিকাৰীয়ে এই গৃহ আবণ্টন পাইছে আজিৰ পৰা কণ্টিনিউ মানে এটা মানে পজিশ্যনত আজি এটা আজিৰ আমি প্ৰায় 40টা 50টামান ঘৰ ঠিক ঠাক কৰিছোঁ। তাৰে আমি ইতিমধ্যে 4টামান ঘৰ ইতিমধ্যে আধাৰশিলা কৰা হ'ল, বাকীকেইটা আমি পৰ্যায়ক্ৰমে আজিৰ ভিতৰতে আমি আধাৰশিলা স্থাপন কৰিম। আৰু যিখিনি বাকী থাকিব এই সপ্তাহটোৰ ভিতৰতে আমি গোটেই ঘৰখিনিত আধাৰশিলা স্থাপন কৰিব বিচাৰোঁ। আৰু 2 এজন বেনিফিচাৰী তেওঁলোকৰ ব্যক্তিগত নথি পত্ৰভাৱে বেংক একাউণ্টেই হওক বা তেওঁলোকৰ কিবা নথি পত্ৰই হওক ভুলা ভুলিৰ কাৰণে পইচা সোমাব পৰা নাই, এসপ্তাহৰ ভিতৰত আমি তেওঁ আমাৰ অফিচৰ কৰ্মচাৰীসকলক কৈ থৈছোঁ যিকোনো মুহূৰ্তত তেখেতসকলক এই ভেজালবিলাক নাইকিয়া কৰি এসপ্তাহৰ ভিতৰতে তেওঁলোকেও যাতে সোমাবলগীয়া ধনখিনি সোনকালে মুকলি কৰি দিব পাৰে তাৰ বাবে ব্যৱস্থা কৰিছোঁ। আৰু আমি নিজেও ছেক্ৰেটৰী আৰু আমি সভাপতি হিচাপে আমিও যত্ন কৰি আছোঁ। গতিকে আশা কৰিছোঁ আমাৰ অঞ্চলটোত 450 ঘৰ আমি যদি 3 মাহত কমপ্লিট কৰিব পাৰোঁ, আশা কৰিছোঁ পঞ্চায়তটোৰ নাম হোৱাৰ লগতে আমাৰ মৰিগাঁও জিলাও নাম হ'ব আৰু মায়ং ব্লকৰো নাম হ'ব। আৰু আমাৰ যিসকল হিতাধিকাৰীয়ে বৰ্তমান ঘৰ পাইছে তেখেতসকলে যদি আমাৰ 3 মাহৰ ভিতৰত ঘৰ কমপ্লিট কৰিব পাৰে তেতিয়া আমাৰ নাম হোৱাৰ পাছত আমাৰ পাছত আহি থকা বেনিফিচাৰীসকলে যিসকলে এতিয়াও ঘৰ পোৱা নাই তেখেতসকলৰ ঘৰ হোৱাৰ সুবিধা হ'ব। তাৰে কামনা কৰি সকলো বেনিফিচাৰীলৈ আমি অনুৰোধ জনাই আজি এই কাৰ্যসূচীটো আমি অনুষ্ঠিত কৰিছিলোঁ। কিমানজন হিতাধিকাৰী লাভ কৰিছে? 448জনে। কিমানজন বাকী আছে? এতিয়া আমি 149জনক দিয়া হৈছে আজি তাৰিখলৈ এলটমেণ্ট দুখীয়া শ্ৰেণী দিছোঁ। আমি বৰ সূক্ষ্মভাৱে পৰ্যালোচনা কৰিছোঁ যাতে আমাৰ উপযুক্ত মানুহখিনিয়ে ঘৰ পায়। আমাৰ চকু তেতিয়ালৈ আজি আমি সজাগতা শিবিৰতে কৈছোঁ যে আমি ভাষণতে কৈছোঁ যে আজিলৈ আমি যিখিনি ব্যক্তিক বেনিফিচাৰীক আমি ঘৰ ইতিমধ্যে আমন্ত্ৰণ জনালোঁ তেওঁলোকক কিবা কুটি বিচুটি হৈছে নেকি বা আমি পঞ্চায়তে কিবা অসুবিধা পাইছে নেকি পঞ্চায়ত কাম কৰোঁতে? শ্ৰদ্ধা নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনাব বিচাৰিছোঁ। এইটো কাৰণে ধন্যবাদ জনাব বিচাৰিছোঁ, তেখেতৰ যি সপোন দৰিদ্ৰ সীমাৰেখাৰ তলত থকা প্ৰত্যেকঘৰ মানুহৰ যি একোটাকৈ দিয়া ঘৰ, পকা ঘৰ দিয়াৰ যি পৰিকল্পনা আছিল তেখেতৰ, চিন্তা ভাৱনা আছিল, আজি বাস্তৱিক ৰূপায়িত হোৱাত যি হৈছে তাৰ কাৰণে তেখেতক ধন্যবাদ জনাইছোঁ। আৰু লগতে ধন্যবাদ জনাইছোঁ অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, জাগীত সমষ্টিৰ বিধায়ক তথা অসম চৰকাৰ মন্ত্ৰী পীযুষ হাজৰিকা, তেওঁক ধন্যবাদ জনাইছোঁ। কাৰণ তেখেতসকলৰ বলিষ্ঠ নেতৃত্বতেই আজি একে পিছপৰা অঞ্চলৰ গাঁৱৰ দুখীয়া ৰাইজক একোটাকৈ প্ৰধানমন্ত্ৰী আৱাস যোজনা দিয়া ঘৰৰ যি ব্যৱস্থা আৰু শৌচাগাৰ ব্যৱস্থা আৰু বৃদ্ধ লোকসকলক মানে বৃদ্ধ লোকসকলক মানে তেখেতসকলৰ যিটো মানে প্ৰাপ্য বৃদ্ধ পেঞ্চন দিয়াৰ ব্যৱস্থা হৈছে স্বচ্ছতাই। কাৰণ কোনো আজি পাগত দেখিছোঁ প্ৰতিনিধিসকলে কিবা এটা কৰিব লগা হ'লে তেখেতসকলে হাতখন পাতে। আজি প্ৰতিনিধিসকলক এটা ধন্যবাদ জনাইছোঁ, ঘগুৱা পঞ্চায়ত সভাপতিকো ধন্যবাদ জনাইছোঁ, অফিচ বিভাগকো ধন্যবাদ জনাইছোঁ। কোনো এটা মানে কোনো ত্ৰুটি বিচুটি নোহোৱাকৈ বেনিফিচাৰী যাতে উপযুক্ত উপকাৰ হিচাপে তেওঁলোকে যি প্ৰাপ্য তেওঁলোকে পাইছে আৰু সেই ফলস্বৰূপে আজি যি আধাৰশিলা স্থাপন দীপেন বৰুৱালৈ ঘৰ, কাৰণ তেখেত ঘৰটো যাতে 3 মাহত সম্পূৰ্ণ হওক আৰু ঘগুৱা জিপিত আমাৰ এতিয়া বৰ্তমান এই 2021 বৰ্ষ আমাৰ 450টা ঘৰ 2021-2022 ঘৰ আমাৰ মানে এটা যি শুভাৰম্ভ হৈছে যাতে সোনকালে হ'ব বুলি আমি আশা কৰোঁ আৰু লগতে ৰাইজে উপকৃত হ'ব।